আঘাতর মাজতে বিসরা সুখবুর তাকর মরুভু পৃথিবী আমার জীবনে খাথর নতুন রং এধানি মরম ধুখর হৃদয়ত প্রেমরা বাহন তোমাতে জীবন অনুপম চাঁদনি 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 নামৰ কথা কৈ কৈ একেবাৰে মোৰ মগজটো গৰম কৰি দিছে আমি এটা বৰ নকৰিবলগীয়া কাম কৰিলোঁ যিটো হয়তো আপোনাক বহুত বেছি দুখ দিব যিটো কাম মই নকৰোঁ বুলি কওঁ সেইটো কাম মই নকৰোঁ আৰু ওপৰৰ পৰা চাৰে অৰ্ডাৰ দিলেও মই সেইটো কাম নকৰোঁ আৰু গাড়ীত থকা বস্তুখিনি জ্বলাই দিয়ক চন্দনী ছাৰ অ' তোমালোকে তাৰমানে মোৰ পৰা কথা লুকুৱাৰ মানে সেইটোহে আপুনি কি বুলি ভাবিছিল আমি কোম্পানী কিবা চিট কৰি লুকুৱা বুলি আচ্ছা আপুনিও মদ খায় নেকি কিয় তোৰ দৰে বাপেকেইটা জীয়াই থকাতকৈ নথকাই ভাল পাইছ বেছিদিন এনেও নাথাক নিজৰ গাটো নিজে অনুমান কৰিব পাৰোঁ নহয় মৰিম মৰিম লগা হৈছে কথা ক'বলৈ আহিছে কাম নাই কি হৈছে বৰ্তা এ কি হ'ব আৰু ই কৈছে ই বোলে মৰে এই নিজৰ কথা ভাবিবলৈ বাদ দে অন্তত এই ঘৰখনৰ কথা কিবা এটা ভাব হ'ব দে সেইটো আশা নকৰিবি বৰ্তা তাৰ চিন্তা কৰিব পৰা সিমানখিনি শক্তি থকা হলে সি নিজৰ জীয়েকক বন্ধক নতয়তো ল এইখিনি তোৰ অৰ্জুনক দি দিবি ইমানখিনি টকা ক'ত পালিও গগন এইটো কিহৰ শব্দ তাকে এইটো মই চাই আহোঁ ৰ'ব ছাৰ আপোনাক কথা এটা সুধো বেয়া নাপাব ফাইলটো লৈ আপুনি বেছি এগ্ৰেছিভ হৈ থকা যেন লাগিছে কাৰণটো কি বাৰু ছাৰ ফাইলটো পালে কাৰণটো জানিবা টকা চিনি নোপোৱা হলি নেকি ল চান্দিনীয়ে দিছে কি চান্দিনীয়ে দিছে চান্দিনীয়ে মোলৈ টকা পঠিয়াইছে দেখিলি কণকা দেখিলি চান্দিনীয়ে আমাৰ ফিউচাৰৰ কাৰণে কিমান চিন্তা কৰিছে আৰে তোৰ ওচৰত থলে তই মদ খাই উৰাই দিবি যে সেইকাৰণে মোক খাচিবলৈ দিছে ৰাতিপুৱা যে তই টকাখিনি নাৰ্চিং হোমত বিল দিছিলি সেইখিনি তাই ঘূৰাই দিছে কি অঁ তোৰ পৰা ধাৰ লৈ পেলাই তাইটোক সুবিধা ল'বলৈ নিদিয়ে তাই মোৰ বেটী এলা পেচা নহয় বুজিছ এই জামেলাটো শেষ হওক তাৰপিছত দত্তৰ অৱস্থা কি কৰোঁ সি গম পাই যাব পাঘৰ নেগুৰীৰ কাণ খজুৱাই সি এই ফোন ৰাখ লাহৰি আহিছে ৰাখ ৰাখ ব
বাপ রে, আপনার কারণে যান হাজির বলে কয় চাকরিটি যান যা বই খুঁজিছিল এখন লক। বুঝি পালে নহয়, এটা ফাইলটো সাবধানে থই দিব যাতে আপনার বাইরে বেলেগে আর ফাইলটো নাপায়। এটো আজিয়ে জ্বলাই দিম। সেইটো ভুল নকৰিব। আপোনালোকে কত কত কিমান ইনভেষ্ট কৰিছে সেই গোটেই প্ৰুফখিনি এই ফাইলটোতে আছে। এতিয়া আপোনালোকে নিজৰ অফিচৰ মানুহখিনিৰ পৰা বাচিবৰ কাৰণে যদি ফাইলটো জ্বলায়ে দিয়ে তেনেহ'লে কত কত কিমান ইনভেষ্টমেণ্ট কৰিছে তাৰ প্ৰমাণ কত থাকিব? মোৰ কথা আছে। কব পাৰ। চান্দিনী যে মোৰ সেইটো তই চাগে নাজান। জনাৰ কোনো প্ৰয়োজন বোধ নকৰোঁ। আবে তোৰ মন নাথাকিব পাৰে, কিন্তু মইতো জনাবই লাগিব না, মই তাক ভাল পাওঁ। হে কাম কৰ, ব্ৰিজৰ তলত পোষ্টাৰ মাৰি দে। ঠাট্টা কৰিছ মোক? নাই কৰা, ভেলুলেছ কথা কৈ মোৰ সময় নষ্ট কৰাৰ বাবেহে কৈছোঁ। আবে তই মোক বৰ সহজভাৱে লৈছ। চান্দিনীক মই ভাল পাওঁ আৰু তাইৰ কাৰণে মই পাগল। মিলিব, দুয়োটাই পাগল। তাই কাম কৰিবি, বিয়াটোৰ বেণ্ড পাৰ্টিৰ খৰচটো মই দিম। আবে ঐ চাহ, পুৱাই পুৱাই মোৰ মাথা গৰম নকৰিবি। ধনিকাই মোৰ পিছে পিছে আহি পায়। ধনিকা আহিলে মই মালটো কিনিব নোৱাৰিম। চাওঁ এই ধনিকা একটা দায়িত্ব বুলি ক'লি যে, তাৰ মানে তই ধনিকায়ে কাম কৰা মানুহঘৰৰ সেইখন ঘৰৰে মই নষ্ট ল'ৰা। আৰু কিবা কবি। আবে ই যদি মালিকৰ পুতেক, তাৰ মানে চান্দিনীক টকা ইয়ে দিছে, ই টকা দি চান্দিনীক পটাইছে। বৰ্তা ভাত হলা, খাহি। আহি গল অশান্তি দিবলে। কি বুলি কলি তই? হা কি বুলি কলি? মই অশান্তি দিবলে আহিছো। মই অশান্তি দিবলে আহিছো নে তই আহিছ আমাক অশান্তি দিবলে? হা মই তোক আগতেও কৈছো, আমাৰ ঘৰত তই থাকিব নোৱাৰ। কিয় আহিছ ইয়ালে? যা ওলা ওলা। ঐ পগলা মা, শুন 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 শুন, তই মাত নামাতিবি বৰ্তা। ঐ তোক যাবলে কৈছো নি, ওলা ইয়াৰ পৰা। বটলটো ভাঙি থৈ অহাৰ পিছতো মদ খালিয়েই ন? হা আকৌ মদ খাইছ? ওলা ওলা, ঘৰত এটা বদাহী আতিছে আৰু নালাগে মোক। ওলা ওলা বুলি কৈছো। নাথাকো তোৰ ঘৰত, কিন্তু ধনিকাৰ ওচৰৰ পৰা নাযাও। হল বাবা, অ বাবা, ৰাতিখন এতিয়া কলৈ যাব বা সি? হব দে, ইমান চিন্তা কৰিব নালাগে। তাৰ ঘৰ গুৱাহাটীতহে, ধুবুৰীত নহয় নহয় যে ৰাতিয়ে যাব নোৱাৰিব। এনেও সি বহুত নিশাচৰ, গৈ পাব দে ঘৰ। আ ভাত খাহি। আহি থোৱা ভাতকেইটাও খাই নগল, ঘৰত বা ভাত এতিয়া থৈছে নে নাই? মনৰ কথা ভাবি আছে ন? আপুনি নকলেও মই বুজি পাওঁ। মনে একো খোৱা নাই বুলি আজি আপুনি ভাতেই নেখালে। ভোক নাছিল কাৰণে নেখালো। আপোনাৰ ভোক আছিল নে নাই অন্তত মই বুজি পাওঁ। মই জানো মনৰ প্ৰতি আপোনাৰ গুৰুত্ব কমি যাব বুলি আপুনি আমাৰ সন্তানেই নিবিচাৰিলে। মাজে মাজে সেই কথাটোকে লৈ মোৰ বহুত দুখো লাগে, আপোনালে খঙো উঠে। কিন্তু যেতিয়া মই নিজকে আপোনাৰ ঠাইত ৰাখি চাওঁ তেতিয়াহে মই কথাটো বুজি পাওঁ, আপোনাৰ কষ্টৰ কথাটো বুজি পাওঁ। আপুনি মনক যিদৰে ভাল পায় আপোনাৰ মনটোৱেও বিচাৰে যে মনে আপোনাক সেইদৰেই ভাল পাওক, কিন্তু মনে মনে আপোনাক সন্মানেই নকৰে, মোক ঘিণ কৰে, আপোনাকো ঘিণ কৰে।
কৰক দিয়া। মোক ঘিণ কৰি সি যদি সুখী হ'ব পাৰে তেনেহ'লে সি তাকেই কৰক। যিমান মন যায় সিমানেই ঘিণ কৰক, ইমানেই ঘিণ কৰক যাতে ময়ো ক'বলৈ বাধ্য হওঁ যে ইমানেই বেয়া নে তই। আপুনি কিন্তু মোৰ ভয় হয়, মোক কৰা ঘৃণাই তাক সুখী কৰাৰ সলনি দিনে দিনে অসুখীহে হৈ গৈ আছে। দিনে দিনে তাৰ ভিতৰৰ মানুহটো মৰি গৈ থাকে বুলি মোৰ ভয় হয়। মই জানো সি এটা আৱৰণ তাৰ চাৰিওফালে মেৰিয়াই লৈছে, তাৰ ভিতৰত চলি থকা ধুমুহাজাক যাতে কোনেও গম নাপায়। কিন্তু কিমান দিন, যিদিনা এই আৱৰণ খহি পৰিব সেইদিনা চুনামি আহিব, এই বৰুৱা মেনশ্যন কপাই তোলা চুনামি। দেখিছনে ৰাতিটো ল'ৰাটো বাহিৰতে থাকিলে, বাবা বাবা উঠিলা? গুড মৰ্ণিং। গুড মৰ্ণিং বাবা, ৰাতিটো সোপাই ইয়াতে শুই থাকিলি নহ'লে কি? তোমাৰ ভতিজীয়ে দেখোন ভিতৰৰ পৰা উলিয়াই পঠাইছে। তোক ঘৰলৈ যাবলৈহে ভিতৰৰ পৰা উলিয়াই পঠিয়াইছিলো, ইয়াত বাহিৰত শুই থাকিবলৈ নহয়। আৰু ময়ো তোক কৈছিলো মই তোৰ ঘৰৰ পৰা ওলাই যাম, কিন্তু ধুনিকাৰ কাষৰ পৰা নাযাওঁ। এই হ'ব দিও, এতিয়া মোৰ বিচনাতে অকণ শুই ল'বি, গোটেই ৰাতি নুশুলিয়ে চাগে। নালাগে ধুনিকাই, ৰাতি মোৰ বিৰাট ভালকৈ টোপনি হৈছে। এটা কথা কি জানা, ঘৰত মোৰ একেবাৰে টোপনি নাহে, তোমাৰ কোলাত শুলেহে টোপনি আহে, কিন্তু তুমি আঁতৰি গ'লে আকৌ গুচি যায়। কিন্তু ইয়াত সেইটো হোৱা নাই, মুকলি আকাশৰ তলত মোৰ বিৰাট ভালকৈ টোপনি আহিছে আৰু মালকৈ মনত পৰা নাই। এতিয়া আকৌ বাইদেউৰ কথানো কিয় উলিয়াব লাগিব বাবা? নকওঁ বুলি ভাবোঁ, কিন্তু বুকুৰ ভিতৰৰ আলমাৰিটোত মাৰ কথাৰে ভৰি আছে যে অলপকৈ খুলি দিলে গোটেইবোৰ সৰি পৰে। হ'ব এতিয়া ভিতৰলৈ আহচোন, এই ৰাতিপুৱাই এইবিলাক কথা মনলৈ নালিবি। বল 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 অ' বল। যাব পাৰোঁনে আই বসুমতী? যাব পাৰ, বল বল। গজেন পাইছানে? নাই ছাৰ। ক'লৈ গ'ল বাৰু ফাইলটো? আমাৰ কম্পিউটাৰটো চেক কৰিলে এটা ডাটা ছেভ নাই। চাৰিতে কি কৰিম বুলি ভাবিছে? বাকী চব ডাটাই আছে, কেৱল যোৱা ছমাহৰ ডাটাখিনি নাই। এতিয়া কাৰণ বিচৰা সময় নাই, ফাইলটো নেপালে আমাৰ প্ৰব্লেম ছল্ভ নহ'ব। ব'লাচোন তাত চাওঁগৈ। পাইছা নেকি? নাই ছাৰ। এইটো ৰুমত আছে নেকি? সেইটো ৰুমত ব'লকচোন। আহাচোন। ছাৰ ছাৰ, ফাইলটো এইটো নেকি? চাওকচোন। ভিতৰত ভয়তে কপি আছে চাগৈ। কোন কপি আছে? কোন কপি আছে? তুমি ভাবিছা নেকি তোমাৰ বাহিৰে মই মৰা জীয়া কাৰোবাৰ কাৰণে কোনো পাৰ্থক্য আছে? নাই। আছে অ' বাবা, ছাৰ তোৰ কাৰণে জীয়াই আছে। টকাৰে কিনিব নোৱাৰে তোক? মইহে নোৱাৰোঁ, কিন্তু কোটিপতি ব্যৱসায় একমাত্ৰ পুত্ৰই কিন্তু পাৰে।
বাবাও তই এপাক ঘৰলৈ যাব লাগিছিল নেকি? ছাৰহঁতে বৰ চিন্তা কৰি থাকিব। মই মৰিলে কত সৎকাৰ কৰিব সেইটো লৈহে চিন্তা কৰে। অ বাবা, মুখখন থাকিলে বুলি যিকোনো কথা নকবিচোন। তই নাভাব কিয়, তোৰ এই কথাবিলাকে আনকো কষ্ট দিব পাৰে। মোৰ কিবা হলে তোমাৰ বাহিৰে আন কোনো কষ্ট নাপায়। তুমি ভাবিছা নেকি তোমাৰ বাহিৰে মই মৰা জীয়া কাৰোবাৰ কাৰণে কোনো পাৰ্থক্য আছে? নাই। আছেও বাবা, ছাৰ তোৰ কাৰণে জীয়াই আছে। ছাৰে তোক কিমান ভাল পায় সেইটো মই জানো নহয়। এক্টিং, সেইবোৰ এক্টিং কৰি দেখুৱাই মিষ্টাৰ বৰুৱাই নিজৰ দুখবোৰ থাকিবলৈ। কোন মিষ্টাৰ বৰুৱা? আহি গ'ল মাথা নষ্ট কৰিবলৈ। কি কৈছে ই? এ নাই, একো কোৱা নাই। চাহ নিছ দে। বৰ সুন্দৰ চাহ বনালি ঐ, চেনীটো বৰ ধুনীয়া হৈছে। তোৰ কাপ চেনি নিদিয়া চাহ বৰ্তা। ধনিকাই, তুমি চেনি নিদিয়া চাহ খোৱা নেকি? তোমাৰ ডায়েবেটিছ হৈছে? এনে বৰ মৰম চেলাব জানো বৰ্তা, কি হৈছে খবৰ ৰাখ। ডাক্তৰে ব্লাডত চুগাৰ পাইছে, চেনি খোৱা বন্ধ। ল চাহ খা। হাঁহিলে যে ই। যা ঐ, তোৰ চাহ তয়ে খা। ধনিকাই মোক চাহ দিবলৈ আহিছে। শুন, মই চাহ নাখাওঁ, মই বেলেগ বস্তু খাওঁ। ধনিকাই তুমি বহা, মই আহিছো। ঐ ঐ ঐ, কি বেলেগ বস্তু খাই ঐ পাগলটোৱে ৰাতিপুৱাই ৰাতিপুৱাই? সেয়া খাবলৈ গৈছে সি। হা, মই বৰ্তা তাক ৰখা, কিন্তু মই কিন্তু আলহী দুলহী নাচাম দে এনেকৈ ৰাতিপুৱাই ৰাতিপুৱাই, একেবাৰে মাৰিয়ে দিম বাপেকে। ঐ বাবা, বাবা চান্দিনী, ঐ চান্দিনী ওলাই আহ। চালা, মানুহৰ আগত মোৰ যি টি ব্যৱহাৰ কৰিম মই হাতত খাৰু পিন্ধি বহি থাকিম। চান্দিনী ওলাই অহা নাই যে, ভিতৰত ভয়তে কঁপি আছে চাগৈ। কোন কঁপি আছে? কি হল, কোন কপি আছে? নকলি যে মোৰ কথা কৈছো, তোক ওচৰত দেখা পালে গাটো কিবা কপি যোৱা দি যায়। প্ৰেমত চাগে এনেকুৱাই হয় ন? প্ৰেমত কেনেকুৱা হয় মই নাজানো, কিন্তু মোৰ মূৰটো বেয়া হলে কি হয় সেয়া তই প্ৰমাণ আগতেও বহুতবাৰ পাই থৈছো। প্ৰমাণ পাইছো, সেইকাৰণে তোৰ প্ৰতি মৰমবোৰ মোৰ বাঢ়ি গৈছে। প্ৰেমত মৰম থাকে, খং থাকে, অভিমান থাকে। তই মোক ভাল পাৱ, সেইটো কাৰণেহে মোক গালি পাৰ, হয় নে? অ বৰ্তা, ভিতৰতে আছনে? ঝাৰুডাল লৈ আনচোন, কুকুৰ এটা খেদিব লাগে। হ'ব হ'ব, নিজে যাম, মই তোক কথা এটা সুধিবলৈহে আহিছিলো। তই মোক পইচা কিয় ঘূৰাই দিলি? টকা দি কিনিব পৰা ছোৱালী চান্দিনী নহয় বুলি তোক বুজাই দিবলৈ টকা ঘূৰাই দিছো। টকাৰে কিনিব নোৱাৰে তোক? মইহে নোৱাৰো, কিন্তু কোটিপতি ব্যৱসায় একমাত্ৰ পুত্ৰই কিন্তু পাৰে। সি টকা দিলে তোক কিনা নহয়, ধনী মানুহ যে। চল্লিশ পঞ্চাশ হাজাৰ টকা কিনো? আমাৰ কাৰণেহে চল্লিশ পঞ্চাশ হাজাৰ টকা গোটাবলৈ এবছৰ টাইম লাগে। তই কাৰ কথা ক'ব খুজিছ, কি ক'ব খুজি আছ তই? হা, অ নামে এড্ৰেছে ক'ব লাগিব নেকি এতিয়া? বৰ্তাই যে কাম কৰে মালিকৰ পুতেকটোৰ কথা কৈছো, তাৰ পৰাই টকালৈ তই মোক ঘূৰাই দিছ। হস্পিটেলত দুইটাক একেলগে দেখা পায়ে গম পাইছিলো, লাফৰা চলি আছে তাহাঁত দুটাৰ মাজত, সেইকাৰণে তাক মাৰিবলৈ আগবাঢ়ি গৈছিলো, বাচি গ'ল চালা। আচ্ছা, কিমান আগবাঢ়িল তহঁতৰ লাভ ষ্টৰী? হস্পিটেলৰ বেডত এফালে চাগে বৰ্তা আৰু আনফালে চাগে তহঁত দুটাই। হেল্ল' দত্তদা, তোৰ দৰে মানুহৰ পৰা টকা লৈ সুবিধা দিয়াতকৈ সীমান্ত ছাৰৰ নিচিনা ভাল মানুহৰ ওচৰত ধৰুৱা হৈ থকাটো বেছি ভাল। কথাটো বুজি পাইছ চাগে, এতিয়া ৰাস্তা ল। হস্পিটেলৰ বেডত এফালে চাগে বৰ্তা আৰু আনফালে চাগে তহঁত দুটাই। অকল পূৰ্ণিমা ৰাতি জিলিকি থকা চান্দিনী নহয়,
অমাৱস্যা ৰাতিও পোহৰাই ৰখা চান্দিনী মই কথাটো মনত ৰাখি কথা কবি। পখিলা অৰ্জুন কেতিয়া আহিলি? তাৰ যাবৰে হ'ল, যাওঁ আৰু কিবা কবি। টকা সীমান্ত ছাৰৰ পৰা আনিছো। তোৰ দৰে মানুহৰ পৰা টকা লৈ সুবিধা দিয়াতকৈ সীমান্ত ছাৰৰ নিচিনা ভাল মানুহৰ ওচৰত ধৰুৱা হৈ থকাটো বেছি ভাল। কথাটো বুজি পাইছ চাগে? এতিয়া ৰাস্তা ল। মই একো বুজা নাই পখিলা মা, তই অৰ্জুনক ঘূৰাই দিয়া টকাখিনি সীমান্ত ছাৰৰ পৰা ল'লি তাৰমানে? অঁ, খুব ভাল মানুহ ছাৰ, মোৰ বিপদৰ কথা গম পাই লগে লগে এটিএমৰ পৰা পইচা ওলাই দিছে। ভাল হলেতো ভালেই। এইখিনি ল। এয়া কি? ল, এই মন্দিৰৰ সৰুকে শৰাই এভাগ দিলো গৈ। তোৰ গা ভাল হবলে, ভালে কৰিলি দে। মোৰ ভাল হবলে নহয়, বাবাৰ ভাল হবলে, তাৰ আজি জন্মদিন নহয়। ঐ, সি আমাৰ ঘৰলৈ আহিলে তই আকৌ গালি চালি নাপাইবি দেই, কৈ দিলো। বৰ্তা, মই অলপ পিছত দোকানখন খুলিমগৈ, তই অকলে থাকিব পাৰিবি নহয়। ফুকন, ফুকন গণ নাই যে, মই সন্দেহ কৰাটোৱেই সঁচা নেকি? এক্সকিউজ মি, উইদাউট বেকগ্ৰাউণ্ড ষ্টৰি সোমাই আহিল যে কোন আপুনি? ঋতুৰাজ দত্ত। ঋতুৰাজ দত্ত? ঋতুৰাজ দত্ত, এই নামটো ক'ৰবাত শুনা শুনা লাগিছে। ক'ত শুনিছোঁ, ক'ত শুনিছোঁ? আপোনাৰ সন্মুখৰ ফাইলটোত মোৰ ছিগনেচাৰ আছে। হে? অহ, আচ্ছা, তো ইয়াৰ ঋতুৰাজ দত্ত লিখা আছে, কিন্তু এই কোম্পানীৰ ফাইলত আপোনাৰ নামটো থকা বেকগ্ৰাউণ্ডটোহে নুবুজিলোঁ। কেন ইউ এক্সপ্লেইন প্লিজ? ইয়েছ, সেইদিনা ফুকনে সেই ফাইলটো লৈ আছিল। সেইটো কেনেবাকৈ কেনেবাকৈ নহয়, সেইটোৱে হয়, এতিয়া ধৰা পৰাৰ ভয়ত পলাইছে। হেল্ল', দত্তদা, আপুনি মোৰ কেবিনত যে? অঁ, বুজিলোঁ, আপুনি মোৰ বাবে ৰৈ আছিলে ন? নহয় মানে মই হেল্থ কনচিয়াছ যে, গ্ৰীণ টি একাপ খাব গৈছিলোঁ। মই কনচিয়াছ, কিন্তু হেল্থক লৈ নহয়, আমাৰ এই অফিচটোক লৈ। আপোনাৰ আদৰ্শকে মই লওঁ বুলি ভাবিছোঁ, শিকাবনে? কেনেকৈ ঠগে? কিয়, আপুনি ঠগাত উস্তাদ নেকি? নহয় মানে আপুনি কথাটো কোৱাৰ কাৰণেহে ক'লোঁ। মোৰ কি বেকগ্ৰাউণ্ড ষ্টৰী মনত ৰাখি আপুনি কথাটো ক'লে মই কিন্তু ধৰিবই নোৱাৰিলোঁ। মোৰ বেকগ্ৰাউণ্ড ষ্টৰীটো অলপ বেলেগ। বেকগ্ৰাউণ্ড ফৰগ্ৰাউণ্ড সকলো লাহে লাহে ওলাব। আপোনাক প্ৰথমদিনাখন লগ পাওঁতে আপোনাৰ টেবুলত এটা ফাইল দেখিছিলোঁ, সেই ফাইলটো মোক দিয়ক। ফাইল? কি হ'ল, মুখৰ ৰং যে সলনি হ'ল? দিয়ক ফাইলটো, লুকুৱাই থৈছে যদি উলিয়াই আনক, একো লাভ নাই। মই আকৌ ক'ৰবাত কিয় থ? পাগল কৰি দিব দেই, কি যে কয় আৰু দত্তদাই। মই আকৌ ফাইলটো ক'ৰবাত কিয় থম লুকাই? চাওঁ, এক্সকিউজ মি, চাইড দিয়ক। লওক, মই কোম্পানীৰ আগৰ টেণ্ডাৰবোৰ চেক কৰি আছিলোঁ। কোম্পানীয়ে কিমান ল' প্ৰাইজত টেণ্ডাৰ দিয়ে, হঠাৎ যদি মোক টেণ্ডাৰৰ দায়িত্ব দি দিয়ে মই কি কৰিম? সাৱধানটো হ'বই লাগিব, প্ৰিকশ্যন কেনে পালে? ইয়ে পাই, মোৰ বেকগ্ৰাউণ্ডটো নেজানেই, মই প্ৰতিটো কামক প্ৰটেক্ট কৰিবৰ কাৰণে আন এটা কাম কৰি থওঁ। বেকগ্ৰাউণ্ড ষ্টৰীটো ময়ো বিশ্বাস নকৰোঁ।
কি হল তো এনে কই আছ যে দত্ত আমার কবর কামিছে কি অ আজি লাহৰি ফুকুৰে নবছোৱা হলে মনৰ বাৰ্থডে পতা বাহানা কৰি লাভ নহলতেন মই কিন্তু আকৌ তোমাৰ ওচৰত চাহ একাপ খাম বুলিহে আহিছিলো লাল চাহকে খাওক তেতিয়াহলে গাখীৰ দিয়া চাহ খাব নালাগে এনেও স্বাস্থ্যৰ কাৰণে বেয়া তুমি দেখোন এনেকৈ গ্ৰাহকক সঁচা কথা ক'লে তোমাৰ বিজনেছত দেখোন লোকচান হ'ব কি হল দাদা ফাইলখন দেখোন ইয়াত থলে এখেতে দেখিয়ে যাব নাপায় এনেকুৱা এটা ঠাইত এইটো ফাইল থাকিব বুলি তেওঁ কল্পনাই কৰিব নোৱাৰে গতিকে ফাইলটোৰ বাবে এইটোতকৈ চেফ জেগা একোৱেই হ'ব নোৱাৰে এনেকৈ হ'লে দেখোন তোমাৰ লছ হ'ব হওক লছ সেই বুলি এনেকৈ নিজৰ মানুহ এটাৰ গা বেয়া কৰিব নোৱাৰি নহয় হ'ব ৰাখক মামাই কি ক'লে তোক ঘৰলৈ মাতিছে